নমস্কার বন্ধুসকল, মই আছো কাজিরঙা ফিটনেস হাব পহরাত। আর ইয়াতে আমি জিম সেট আপ এটা দিছো, দেখাইছো জিমটো কেনেকুয়া হবো, 7-8 লাখ। আর তো ভাবিব নোৱাৰাক জিম প্যাকেজত বস্তু পাইছে, লেগ প্রেস, ফাংশনাল ট্রেনার, স্মিথ, স্কোয়াট রেক, ডাম্বেল 400 কেজি, বারবিলাক আপনার চারিটা স্টেশন, পেক ডেক ফ্লাই, লেট পুল ডাউন সিটেড কেবল রো, লেগ এক্সটেনশন, লেগ কাল, হ্যামার, শোল্ডার প্রেস আর বেঞ্চেস, আটাইবিলাক বার, আটাইবিলাক চাওক জিমটো কিমান বস্তু আমার লগত আছে। কেফেটস মানে কাজিরঙা ফিটনেস হাবর স্বত্বাধিকারী রঞ্জিত রজক স্যার, নমস্কার। মই প্ৰথমতে কওঁ, এজন অসমীয়া ল'ৰা, আৰু অসমীয়া ল'ৰা ব্যৱহাৰ কৰিবলৈ আগবাঢ়ি আহিছে, তেওঁলোকক উৎসাহ দিব লাগে। আমি দেখোঁ জিমত প্ৰায়ভাগ যিসকল জিমৰ ব্যৱহাৰ কৰে ইকুইপমেণ্টছৰ প্ৰায়ভাগ মানুহ বাহিৰৰ, গতিকে এখন অসমীয়া ল'ৰা ওলাই আহিছে, তেওঁক আমি সকলো অসমীয়া যিসকলে আমি জিম এটা কৰিবলৈ আগবাঢ়িছোঁ সকলোকে তেওঁক সহযোগ কৰিব লাগে আৰু তেওঁক ব্যৱহাৰ ক্ষেত্ৰত আগবাঢ়ি যাওক, সকলো আশীৰ্বাদ কৰিব লাগে। আৰু ৰ যিটো স্পৰ্টছ যিটো সামগ্ৰী মই আনিছোঁ গুৱাহাটীৰ পৰা, আৰু তেওঁলোকে ইণ্ডিয়াত নিৰ্মিত, গুৱাহাটীত নিৰ্মিত, নিজে হাতেৰে নিৰ্মাণ কৰা, তেওঁলোকে খুব সুন্দৰ ইতিমধ্যে আমি দেখুৱাইছোঁ এইখিনি সামগ্ৰী, জিমৰ যিখিনি বস্তু সামগ্ৰী খুব ধুনীয়াকৈ গুৱাহাটীতে বনাইছে। আৰু ইম্পৰ্ট যিসমূহ সামগ্ৰী তেওঁলোকৰ লগত ফেৰ মাৰিব পৰাকৈ তেওঁলোকে গুৱাহাটীতে প্ৰস্তুত কৰিছে। গতিকে অচ্যুত কলিতাক সকলোৱে সহযোগ কৰক, অসমীয়া ল'ৰা হিচাপে আৰু তেওঁক আগবাঢ়ি যোৱাত সকলোৱে সহযোগ কৰক।